এতিয়া এইটো দিনত মাতিলে আমাৰ দুখহে লাগে, শান্তিটো দূৰতে থাকক দুখহে লাগে, কথাবিলাক মনত পৰি যায় না। মানুহতে থাকিলোঁ হয়তো দিনতে এসাঁজ খালেও বহুত শান্তি, বা ল'ৰা ছোৱালীও শান্তি পালা হয়, ল'ৰা ছোৱালী ক'ৰবাত লৈ গ'লা হয়, ল'ৰা ছোৱালীয়ে আব্বা বুলি মাতিবাই নল্লা। সৰুটো তিনিটা ছোৱালী, মই ফুটপাথত পাণ তামোল দোকান কৰোঁ। ফাৰ্ষ্টতে আপোনাৰ তৰুমুখে থকাত অকণমান পাইছিলোঁ, পাই কিনে মানে পইচাটো নাথাকে নহয় ন, তেতিয়া সৰু ল'ৰা ছোৱালীও সৰু আছিল, বুজি পোৱা নাছিলোঁ পইচা দি কি কৰে, বহি বহি খাইছিলোঁ, ঘৰ ভাড়া দিছিলোঁ। এতিয়া আমি ইয়াতে ভাড়া ৰুমহে থাকোঁ, এতিয়া পইচাকেইটা মানে হেৰিকৈ ৰাখিব নল'লোঁ, এতিয়া মানে পুৰা ভিখাৰী হৈ গ'লোঁ। এতিয়া নিজে ফুটপাথত দোকান দিছোঁ, খাইছোঁ, এসাঁজ খাইছোঁ, এসাঁজ লগানে থাকিছোঁ, কেতিয়াবা স্কুল ফিজ দিছোঁ, কেতিয়া দিয়া নাই, কেতিয়াবা এক বছৰ হৈ যায় দিব নোৱাৰোঁ স্কুল ফিজ, টিউশ্যনো দিব লাগে। এতিয়া এটা মানুহ, মাইকী মানুহ ন, তিনিটা ল'ৰা ছোৱালী কেনেকৈ মানুহ কৰে, ভাড়া ৰুম একমাহ গ'লেই ভাড়া দিব লাগে, 2,000 3,000 এনেকৈ দি থাকিব লাগে, এটা এটা ৰুম লৈছোঁ বুলি ভাড়াটো কমিল।